নমস্কাৰ জিআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি SHG গোটৰ লগত জড়িত মহিলাসকলৰ বাবে এটা গুৰুত্বপূৰ্ণ আৰু অতি ভাল খবৰ আগবঢ়াইছোঁ। যিহেতু অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অধীনত ৰূপায়িত সখী এক্সপ্ৰেছ 2021-22 বিত্তীয় বৰ্ষৰ আঁচনিৰ সৈতে জড়িত এটি গুৰুত্বপূৰ্ণ খবৰ। যিসকল SHG গোটৰ সামূহিক কৰ্মী আছে অৰ্থাৎ কেডাৰ আছে, সেই কেডাৰসকলক আনুষ্ঠানিকভাৱে ৬,৬৭০খন স্কুটাৰ বিতৰণ কৰা হ'ব অহা ২১ আগষ্ট তাৰিখে গুৱাহাটীৰ কলাক্ষেত্ৰত। এইটো এটা নিশ্চয় গুৰুত্বপূৰ্ণ খবৰ হ'ব, যিহেতু বহুতো সখীৰ ইতিমধ্যে নাম আহি আছিল। আপোনালোকে গম পায় কথাটো। স্কুটি কেতিয়া বিতৰণ কৰিব সেই সম্পৰ্কেও বহুতেই উৎসুক হৈ আছিল। এতিয়া প্ৰথম অৱস্থাত ৬,৬৭০খন স্কুটাৰ বিতৰণ কৰা হ'ব ২১ আগষ্ট তাৰিখে। এইখন চাওক, শংকৰদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত হ'ব লগা অনুষ্ঠানৰ এইখন হ'ল কাৰ্যসূচী। স্থান শ্ৰীমন্ত শংকৰদেৱ আন্তৰ্জাতিক প্ৰেক্ষাগৃহ, শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰ, পাঞ্জাবাৰী, গুৱাহাটী। আৰু তাৰিখ চাওক ২১ আগষ্ট ২০২২ দিনৰ ১২ বজা। অনুষ্ঠানৰ লগত কোন কোন জড়িত থাকিব আপোনালোকে চাওক। মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া আৰু বিভাগীয় মন্ত্ৰী শ্ৰীযুত ৰঞ্জিত কুমাৰ দাস ডাঙৰীয়াৰ উপস্থিতিত অহা ২১ আগষ্ট ২০২২ তাৰিখে অসম ৰাজ্যিক গ্ৰামীণ জীৱিকা অভিযানৰ অন্তৰ্গত সামূহিক কৰ্মীসকলৰ মাজত আনুষ্ঠানিকভাৱে ৬,৬৭০খন স্কুটাৰ দুচকীয়া বিতৰণ কৰা হ'ব। এতিয়া চাওক, এই কাৰ্যসূচীটো লোৱা হৈছে বিশেষকৈ সখী এক্সপ্ৰেছ 2021-22 বিত্তীয় বৰ্ষৰ সৈতে জড়িত সামূহিক কৰ্মীসকলক এই স্কুটাৰ প্ৰদান কৰা হ'ব। গুৱাহাটীৰ পাঞ্জাবাৰী স্থিত শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ আন্তৰ্জাতিক প্ৰেক্ষাগৃহত এই অনুষ্ঠানটি ৰূপায়ণ কৰা হ'ব। এতিয়া চাওক, যিসকল কেডাৰ বা যিসকল CRP আছে অৰ্থাৎ SHG গোটৰ যিসকল সখী আছে, সেই সখীসকলক এই স্কুটাৰ প্ৰদান কৰা হ'ব। যিসকল মহিলাই ইতিমধ্যে পশু সখী, কৃষি সখী, বেংক সখী হিচাপে নিযুক্ত হৈ আছে, সেইসকল মহিলাক যিহেতু কৰ্মত উৎসাহ দিবৰ বাবে চৰকাৰীভাৱে এই স্কুটি প্ৰদান কৰা হ'ব। আৰু আমি সকলোৱে জানো যে কৃষি সখীয়ে হওক বা পশু সখীয়ে হওক, বেংক সখীয়ে হওক বা যি সখীয়ে নহওক কিয়, SHG গোট এটাৰ সদস্যাসকলে যথেষ্ট কষ্ট কৰিবলগীয়া হয় এই যিবিলাক পোষ্ট হয়, এই পোষ্টবিলাকত কাম কৰোঁতে। যিহেতু যিবিলাক বিশেষভাৱে পিছপৰা অঞ্চল, সেই অঞ্চলবিলাকত যাতায়াতৰ যথেষ্ট অসুবিধা দেখা যায়। গতিকে যদিহে মহিলাসকলে দুচকীয়াখন পায় বা স্কুটি এখন পায়, তেতিয়া তেখেতসকলে কাম কৰাৰ ক্ষেত্ৰত যথেষ্ট সুবিধা হয়। গতিকে চৰকাৰে সেই উদ্দেশ্য আগত ৰাখি এই স্কুটি বিতৰণৰ কাৰ্যসূচী আৰম্ভ কৰিছে। যিসকলে কলাক্ষেত্ৰত স্কুটি ল'বলৈ যাব বা যিসকলৰ নাম আহিছে ইতিমধ্যে, আশা কৰিম তেখেতসকলে কমেণ্ট কৰি আমাক জনাব। যিসকলে স্কুটি পাইছে সকলোলৈকে আমি শুভেচ্ছা জনাইছোঁ, অভিনন্দন জনাইছোঁ। আৰু আজিলৈ ভিডিঅ'টো আমি ইমানতে সামৰিছোঁ। ধন্যবাদ।